ডিগবৈ ডি লিটিল ষ্টাৰ স্কুলৰ ছাত্ৰী টাইছা বৰদলৈক মাতৃ দিৱসত গুৱাহাটীত নৃত্যশিল্পী প্ৰতিভা সন্মান 2023। ভাৰতৰ আগশাৰী প্ৰগতিশীল সামাজিক সন্থা ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যনৰ উদ্যোগত গুৱাহাটী দিছপুৰ PWD অডিটৰিয়ামত অনুষ্ঠিত মাতৃ দিৱসত ডিগবৈ ৰামনগৰ গদাধৰ পদূলিৰ টাইছা বৰদলৈক নৃত্যশিল্পী প্ৰতিভা সন্মান 2023 ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰে। ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যনৰ সভানেত্ৰী চিকিৎসক নম্ৰতা শৰ্মাই এই বঁটা প্ৰদান কৰে। নিজৰ প্ৰতিভাৰ বলত ৰাষ্ট্ৰীয় নৃত্যশিল্পী প্ৰতিভা সন্মান লাভ কৰা সপ্তম শ্ৰেণী ছাত্ৰী টাইছা বৰদলৈক ৰামনগৰ গদাধৰ পদূলি উন্নয়ন সমিতিৰ হৈ অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী চিনু বুঢ়াগোহাঁয়ে বিপুলভাৱে অভিনন্দন জনায়। একেটা অনুষ্ঠানতে পিতৃমাতৃহীন অম্লানজ্যোতি বৰফুকনকো মেট্ৰিক পৰীক্ষাত উন্নত ফলাফল লাভ কৰাৰ পৰিপ্ৰেক্ষিতত উন্নয়ন সমিতিয়ে সম্বৰ্ধনা জনায়। সৰুতে পিতৃ মাতৃৰ বিয়োগ হোৱাত এনায়েক আইতা মীৰা বৰশইকীয়াই নাতিয়েকৰ সম্পূৰ্ণ দায়িত্বভাৰ লৈছিল। ইপিনে সচেতন মহিলা মেনকা দেউৰীয়ে কনিষ্ঠ কন্যাক টাইছা বৰদলৈ পঢ়া শুনা কৰোৱাৰ লগতে নৃত্য নাটকতো যথেষ্ট উৎসাহিত কৰি আহিছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। মই 14 মে'ৰ নাৰী শক্তিৰ দিনা গুৱাহাটী গৈ ৰাষ্ট্ৰীয় গৌৰৱ অসম ৰত্ন এৱাৰ্ড 2023 ডান্সাৰ অৱ দ্য ইয়েৰ মোক ডক্টৰ নৰ্মদা শৰ্মা বাইদেৱে দিছে। মোৰ টিচাৰ্ছ হ'ল উজ্জ্বল সিং মেহৰা, মাধৱ বৰা ছাৰ আৰু মুন্নিবা। মই সিহঁতক অশেষ ধন্যবাদ জানিছোঁ মোক ইমান ভালকৈ নাচ শিকোৱাৰ বাবে। মই গুৱাহাটীৰ পৰা অহাৰ পাছত মোক গদাধৰ পদূলিৰ ৰাইজে সকলোৱে মোক ইমান মৰম চাইছিলে, মই তেখেতকো ধন্যবাদ জনাইছোঁ। আজি আমি গদাধৰ পদূলিৰ উন্নয়ন সমিতিৰ তৰফৰ পৰা আজি আমি দুগৰাকী আমাৰ সন্তান আৰু অতি প্ৰতিভাৱান সন্তান আমাৰ মোৰ কিনাৰখী আছে টাইছা বৰদলৈ। তেখেতে সমগ্ৰ অসমৰ ভিতৰত এক নৃত্য প্ৰতিযোগিতাত এক বিৰল সন্মান তেখেতে অৰ্জন কৰিছে আৰু আমি তেখেতক গোটেই গদাধৰ পদূলিৰ অঞ্চলৰ তৰফৰ পৰা, চুবুৰীয়াৰ তৰফৰ পৰা তেখেতক আজি সম্বৰ্ধনা এটি অনুষ্ঠান আমি কৰিছোঁ। আৰু আমি আশা কৰিম তেখেতে তেখেতৰ যি প্ৰতিভা আৰু খুব ৰাষ্ট্ৰীয়ৰ পৰা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ বিয়পি পৰক। আমি শুভেচ্ছা জনাইছোঁ, আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। আৰু আমাৰ লগতে আছে আমাৰ অম্লান বৰফুকন, তেখেতো এবাৰ SSLC প্ৰতিযোগিতা পৰীক্ষা উত্তীৰ্ণ হৈছে। আমি অম্লানৰো উত্তৰ ভৱিষ্যত আশা কৰিছোঁ।